এজন মিডিয়েকৰ ষ্টুডেণ্ট ভাৰ্চেছ এজন ইণ্টেলিজেণ্ট ষ্টুডেণ্ট দুয়োটাৰে মেইন ডিফাৰেঞ্চ এইটোৱে যে মিডিয়েকৰ ষ্টুডেণ্টজনে বহু কষ্ট কৰি পঢ়া শুনা কৰে তথাপিও তেওঁ পঢ়াখিনি ভালদৰে মনত ৰাখিব নোৱাৰে আৰু পৰীক্ষাত ভাল ৰিজাল্ট কৰিবলৈ সক্ষম নহয়। অন্যথা এজন ইণ্টেলিজেণ্ট ষ্টুডেণ্টে কম টাইমত যিখিনি পঢ়ে সেই গোটেইখিনি বস্তু তেওঁ ইজিলি মনত ৰাখিব পাৰে, লগতে তেওঁ ভালদৰে বস্তুখিনি বুজি পায় আৰু পৰীক্ষাত তেওঁ ভাল ৰিজাল্ট কৰিব পাৰে। যদি তুমিও বহু কষ্ট কৰি পঢ়া শুনা কৰা বাট যিখিনি বস্তু পঢ়া সেই বস্তুখিনি তোমাৰ ভালদৰে মনত নৰয় আৰু তুমি পৰীক্ষাত গ'লে পাহৰি যোৱা, তেতিয়াহ'লে এই ভিডিঅ'টো তোমালোকৰ বাবে। তোমালোকে যদি ভিডিঅ'টো ভালদৰে শেষলৈকে চোৱা তেতিয়াহ'লে তোমালোকে ইয়াৰ পৰা বহুত বেছি উপকৃত হ'বা, লগতে তোমালোকৰ মনত ৰখাৰ কেপাচিটি বহুত বেছি ইম্প্ৰুভ হ'ব। আমি যেনেকৈ নিজৰ শৰীৰটো ভালে ৰখাৰ বাবে আৰু আমাৰ ফিজিকেল হেল্থ ইম্প্ৰুভ কৰাৰ কাৰণে আমি বিভিন্ন ধৰণৰ এক্সাৰচাইজ কৰোঁ আৰু কিছুমানে জিমো জইন কৰে। তাত আমাৰ শৰীৰটোক এনেধৰণে ট্ৰেইন কৰা হয় যাতে ই দেখাত বহুত বেছি সবল হয় আৰু লগতে সুস্থ হয়। চ' সেয়ে আমি যদি মানসিক বা আমাৰ মেণ্টেল হেল্থ ভালে ৰাখিব লগা হয়, যাতে আমি আমাৰ দৈনন্দিন জীৱনত কাৰ্যসমূহ ভালদৰে মনোযোগেৰে সম্পন্ন কৰিব পাৰোঁ, তাৰ কাৰণে আমি আমাৰ মানসিক স্বাস্থ্যৰ প্ৰতি যত্ন ৰখা উচিত। গুড মেণ্টেল হেল্থ ইজ নেচেচাৰী টু ষ্টে ফ'কাছড। সেয়েহে মৰমৰ ছাত্ৰ ছাত্ৰীসকল, মই তোমালোকৰ কাৰণে কিছুমান এনেকুৱা টিপছ, কিছুমান ব্যায়াম, ব্ৰেইন এক্সাৰচাইজ, একুপ্ৰেছাৰ পইণ্টছ লৈ আহিছোঁ যাতে তোমালোকে এইবিলাক ঘৰতে 10 বা 15 মিনিট সময় ডেইলি অভ্যাস কৰি নিজৰ ব্ৰেইনটোক লগতে নিজৰ মানসিক স্বাস্থ্য উন্নত কৰিব পাৰা, যিয়ে ইভেঞ্চুৱেলি তোমালোকৰ মনত ৰখাৰ কেপাচিটি বহুত বেছি ইম্প্ৰুভ কৰিব। প্ৰথম ব্যায়ামটো হৈছে জ্ঞান মুদ্ৰাত বহা। ষ্টুডেণ্টছ, তোমালোকে নিশ্চয়কৈ গম পোৱা যে আগৰ দিনত ঋষিমুনিসকলে ধ্যান কৰিছিল আৰু এই ধ্যানৰ পৰা তেওঁলোকে এনেকুৱা ধৰণৰ কিছুমান আচৰিত শক্তি লাভ কৰিছিল যিয়ে তেওঁলোকক বিভিন্ন ধৰণৰ গ্ৰন্থ ৰচনা কৰোঁতে লগতে সেইবিলাক মনত ৰাখোঁতে বহুত বেছি সহায় কৰিছিল। চ' ষ্টুডেণ্টছ, তোমালোকে যদি বিচৰা তোমালোকে ৰাতিপুৱা সময়ত মেডিটেশ্যন কৰিব পাৰিবা আৰু মেডিটেশ্যন কৰিলে তোমালোকে বেছি টাইম কৰিব নালাগে, জাষ্ট তোমালোকে 5 to 10 মিনিটছ ডেইলি যদি তোমালোকে 21 ডেজৰ কাৰণে বা 21 দিনৰ কাৰণে প্ৰেক্টিছ কৰা আৰু জ্ঞান মুদ্ৰা যদি তোমালোকে প্ৰেক্টিছ কৰা, য'ত তোমালোকৰ বুঢ়া আঙুলি আৰু তৰ্জনী আঙুলিক এনেধৰণে তোমালোকে টাচ কৰিবা যাতে বেছি বল তোমালোকে প্ৰয়োগ নকৰা, জাষ্ট লাইটলি আৰু বহুত বেছি পাতলভাৱে ইয়াক প্ৰেছ কৰিবা আৰু তোমালোকে ধ্যানত বহিবলৈ ট্ৰাই কৰা। বিকজ যেতিয়া তোমালোকে জ্ঞান মুদ্ৰা কৰিবা, জ্ঞান মুদ্ৰা কেৱল ধ্যানতে বেছি ইউজফুল হয়। তোমালোকে স্ক্ৰীণত দেখা পাইছা, এনেকুৱা ধৰণে তোমালোকে যদি ডেইলি ৰাতিপুৱা ভাগত কৰিব পাৰিলে বহুত বেছি ভাল হয়। চ' তোমালোকে 5 to 10 মিনিটছ ডেইলি এই ধৰণে কৰিব পাৰা, যাৰ ফলত তোমালোকে নিশ্চয়কৈ 100% গেৰাণ্টি দি গৈছোঁ তোমালোকৰ ব্ৰেইন মেমৰি বহুত বেছি শ্বাৰ্প হ'ব। এতিয়া ব'লা আমি নেক্সট এক্সাৰচাইজটো চাম। নেক্সট এক্সাৰচাইজটো হৈছে হাকিনী মুদ্ৰা। এণ্ড বেনিফিটছ অফ হাকিনী মুদ্ৰা বহুত বেছি আছে। পোনপ্ৰথমে তোমালোকে চাই লোৱা কেনেকৈ কৰিব লাগে। তোমালোকৰ দুয়োখন হাতৰে আঙুলিকেইটা জাষ্ট এটাই আনটোক টাচ কৰা। স্ক্ৰীণত তোমালোকে দেখা পাইছা যে সোঁ হাতৰ তৰ্জনী আঙুলি বাওঁ হাতৰ তৰ্জনী আঙুলিক টাচ কৰি আছে। এই ছেম ধৰণে হাতৰ গোটেইকেইটা 10টা আঙুলিক টাচ কৰি থাকিব লাগিব আৰু তোমালোকে মেডিটেশ্যন কৰিলেও এইটো কৰিব পাৰিবা। লগতে তোমালোকে যদি মেডিটেশ্যন কৰিব নিবিচাৰা তেতিয়াহ'লে তোমালোকে চকু মুদি জাষ্ট তোমালোকে ভালদৰে বহি লৈ এইটো কাম কৰিব পাৰিবা। ইয়াৰ ফলত তোমালোকৰ ব্ৰেইনত নিউৰনছবিলাক বহুত বেছি এক্টিভ হ'ব আৰু লগতে ব্ৰেইনত ব্লাড ফ্ল'টো বহুত বেছি বাঢ়িব, যিয়ে তোমালোকৰ ব্ৰেইনটোত মেমৰি পাৱাৰ বা কগনিটিভ ইণ্টেলিজেঞ্চটো ইনক্ৰিজ কৰাত বহুত বেছি সহায় কৰিব। নেক্সট এক্সাৰচাইজ নং 3 আৰু সেইটো হৈছে এটা একুপ্ৰেছাৰ পইণ্ট। একুপ্ৰেছাৰ পইণ্ট মানে হৈছে আমাৰ বডিত বিভিন্ন ধৰণৰ একুপ্ৰেছাৰ পইণ্টছ আছে। কিছুমান এনেকুৱা প্লেচ আছে যি আমাৰ ইণ্টাৰনেল অৰ্গেনছ নাইবা আভ্যন্তৰীণ অংগবিলাকৰ সৈতে ডাইৰেক্টলি কানেক্টেড হৈ আছে। আৰু এনেকুৱা এটা পইণ্ট হৈছে থাৰ্ড আই পইণ্ট, যি লোকেটেড হৈ আছে আমাৰ দুয়োটা চকুৰ আইব্ৰজৰ একদম মিডিলত। তোমালোকে স্ক্ৰীণত দেখা পাইছা এটা পইণ্ট, যিটো পইণ্ট ৰেডেৰে মাৰ্ক কৰা হৈছে আৰু ইয়াক দুয়োটা চকুৰ আইব্ৰজৰ মাজত অৱস্থিত হৈ আছে। চ' যদি তোমালোকে এই পইণ্টটোত
নিজৰ দেহত লোকেট কৰা, অৰ্থাৎ নিজৰ দেহত যদি এই পইণ্টটো তোমালোকে ষ্টিমুলেট কৰা। ষ্টিমুলেট কেনেকৈ কৰিব লাগে, জাষ্ট তোমালোকে ইয়াতে প্ৰেছ কৰিবা, প্ৰেছ কৰি অলপ প্ৰেছ কৰিবা, তাৰপিছত অলপ উঠাই দিবা, অলপ প্ৰেছ কৰিবা, অলপ উঠাই দিবা। লাইক বা তোমালোকে ইয়াত মালিচো কৰিব পাৰিবা। লাইক নিজৰ যিকোনো এটা ফিংগাৰ লোৱা, সেই ফিংগাৰটো লৈ তোমালোকে এই পইণ্টটো ষ্টিমুলেট কৰিবলৈ ট্ৰাই কৰা। এই পইণ্টটোত তোমালোকে এটা প্ৰেছাৰ দিবলৈ চেষ্টা কৰা, যাতে তোমালোকৰ ই এটা প্ৰভাৱ পেলায়। তোমালোকে নিশ্চয়কৈ দেখিবা, যদি 5-10 মিনিট তোমালোকে ডেইলি প্ৰেক্টিছ কৰা, তেতিয়াহ'লে তোমালোকৰ কনচেনট্ৰেশ্যন বা মনোযোগটো বহুত বেছি ইনক্ৰিজ হ'ব আৰু তোমালোকে ডাইৰেক্টলি ইয়াৰ প্ৰমাণটো পাই যাবা। চ' থাৰ্ড আই পইণ্টৰ এটা কাম হৈছে যে ই আমাৰ ডাইৰেক্টলি ব্ৰেইনৰ লগত কানেক্টেড হৈ আছে। আৰু যদি আমি এই পইণ্টটো ষ্টিমুলেট কৰোঁ, বা যদি তোমালোকে এই পইণ্টটো অলপ সময়ৰ কাৰণে টিপি থকা, বা ইয়াত যদি তোমালোকে এটা হেঁচা বা চাপ প্ৰয়োগ কৰা, তেতিয়াহ'লে কিন্তু ই তোমালোকৰ ব্ৰেইনত কিছু ইম্পেক্ট পেলাব পাৰে। চ' তোমালোকক ছাজেষ্ট কৰিম তোমালোকে এই পইণ্টটো ট্ৰাই কৰিব পাৰিবা। এক্সাৰচাইজ নং 4 এণ্ড সেইটো হৈছে ইউজ ইউৰ নন ডমিনেণ্ট হেণ্ড, অৰ্থাৎ যিখন হাতেৰে তুমি বেছিভাগ কাম নকৰা, সেইখন হৈছে তোমাৰ নন ডমিনেণ্ট হেণ্ড। অৰ্থাৎ যিকেইজন মানুহ ৰাইট হাতেৰে বা সোঁ হাতেৰে মেক্সিমাম কাম কৰে, তেওঁলোকৰ কাৰণে নন ডমিনেণ্ট হেণ্ডখন হ'ব বাওঁ হাতখন। আৰু যিকেইজন লেফটি হয় বা যিকেইজনে বাওঁ হাতেৰে মেক্সিমাম কাম কৰে, অ'কে, তেওঁলোকৰ কাৰণে নন ডমিনেণ্ট হেণ্ড হৈছে ৰাইট হেণ্ড। চ' আমাৰ ব্ৰেইনৰ দুটা অংশ থাকে, এটা থাকে ৰাইট অংশ, এটা থাকে লেফ্ট অংশ। চ' যদি আমি এনেকুৱা ধৰণৰ কিছুমান প্ৰেক্টিচেছ কৰোঁ যাতে আমাৰ নন ডমিনেণ্ট হেণ্ডখনো ইউজ হয়, অৰ্থাৎ যিখন হাতেৰে আমি মেক্সিমাম কাম নকৰোঁ, আমি বহুত কম পৰিমাণে কাম কৰোঁ, সেইখন হাত যদি আমি ইউজ কৰিবলৈ ষ্টাৰ্ট কৰোঁ, তেতিয়াহ'লে আমাৰ ব্ৰেইনৰ দুয়োটা অংশই পাৰ্চিয়েলি এক্টিভ হ'ব। যিটো অংশ পোনপ্ৰথমে এক্টিভ হোৱা নাছিল, সেই অংশটো পাৰ্চিয়েলি এক্টিভ হ'বলৈ ষ্টাৰ্ট হ'ব। চ' তোমালোকে যদি বিচৰা, তোমালোকে এইটো বহুত বেছি ইউজফুল এটা প্ৰক্ৰিয়া হয়, য'ত তোমালোকে যিখন হাতেৰে বেছিভাগ কাম নকৰা, সেইখন হাত ইউজ কৰা আৰু তোমালোকে তাৰ ৰিজাল্টটো এমাহৰ ভিতৰতে পাই যাবা। যেতিয়া তোমালোকে নন ডমিনেণ্ট হেণ্ডখনেৰে কাম কৰিবলৈ ষ্টাৰ্ট কৰিবা, লাইক তোমালোকে নন ডমিনেণ্ট হেণ্ডখনেৰে ব্ৰাছ কৰিব পাৰিবা। লাইক তোমালোকে যদি এতিয়া ভিডিঅ'টো চাই আছা, তেতিয়া তোমালোকে এটা লাইক কৰিব পাৰিবা বাওঁ হাতখন ইউজ কৰি, তেতিয়া তোমালোকৰ ব্ৰেইনত কিছু ইম্পেক্ট পৰিব। তোমালোকে জাষ্ট প্ৰেক্টিছ কৰিবা। এইবিলাক বস্তু হৈছে প্ৰেক্টিকেল বস্তু। যেতিয়ালৈকে তোমালোকে ইয়াক নিজৰ লাইফত এপ্লাই নকৰা, প্ৰেক্টিকেল নকৰা, তেতিয়ালৈকে কিন্তু তোমালোকে ইয়াৰ ফল নাপাবা আৰু তোমালোকে ইয়াক বিশ্বাসো নকৰিবা। চ' মই তোমালোকক ছাজেষ্ট কৰিম, তোমালোকে লেফ্ট হেণ্ডখন ইউজ কৰিবা, যিকেইজনে ৰাইটেৰে মেক্সিমাম কাম কৰে, আৰু যিকেইজন লেফ্টি হয় তেওঁলোকে ৰাইট হেণ্ডখন ইউজ কৰিবা। লাইক তোমালোকে ব্ৰাছ কৰিলা, যেতিয়া তোমালোকে ভিডিঅ'বিলাক চাবা, ফোনটো তোমালোকে বাওঁ হাতখনেৰে ধৰিব পাৰিবা, যদি তোমালোকে বাওঁ হাতখন মেক্সিমাম সময়ত ইউজ নকৰা। বা ধৰি লওক বেলেগ কিছুমান এনেকুৱা ধৰণৰ কাম আছে, যিবিলাক কাম তোমালোকে নন ডমিনেণ্ট হাতখনেৰে কৰিব পাৰিবা। যেতিয়া তোমালোকে এইখন হাতকো অভ্যস্ত কৰিবা, তেতিয়া তোমালোকৰ মেণ্টেল এৱাৰনেছটো বৃদ্ধি হ'ব, লগতে তোমালোকৰ ব্ৰেইনত বহুত বেছি ইম্পেক্ট কৰিব। চ' গাইজ, এইকেইটা আছিল আজিৰ ভিডিঅ'ত তোমালোকক দিয়া টিপছ। প্ৰথমটো আছিল জ্ঞান মুদ্ৰা মেডিটেশ্যন কৰিলে তোমালোকে তৰ্জনী আঙুলি আৰু বুঢ়া আঙুলি একদম পাতলকৈ ধৰিবা আৰু তোমালোকে মেডিটেশ্যন কৰিবলৈ ট্ৰাই কৰিবা। ৰাতিপুৱা ভাগত মেডিটেশ্যন কৰিলে বহুত বেছি ইম্পেক্টফুল হয়। এণ্ড নেক্সট কথা হৈছে হাকিনী মুদ্ৰা। তোমালোকক পজিশ্যনটো দেখুৱাই দিছিলোঁ কেনেকৈ কৰিব লাগে। এণ্ড নেক্সট কথা হৈছিল যে তোমালোকে নন ডমিনেণ্ট হেণ্ডখন ইউজ কৰিবা। আৰু এটা আছিল একুপ্ৰেছাৰ পইণ্ট, যিটো একুপ্ৰেছাৰ পইণ্ট আমাৰ আইব্ৰ'জ দুয়োটাৰ মাজত আছে, আৰু তোমালোকক মই দেখুৱাই দিছোঁ স্ক্ৰীণত তোমালোকে কেনেকৈ কৰিব লাগে। চ' তোমালোকে এইটো 5-ৰ পৰা 10 মিনিট সময় ডেইলি প্ৰেক্টিছ কৰিবা, আৰু তোমালোকে তাৰ ৰিজাল্টটো 21 ডেজ বা এমাহৰ ভিতৰতে লাভ কৰিবা। চ' থেংক ইউ ছ' মাছ গাইজ ফৰ ৱাচিং দ্য ভিডিঅ'। আৰু যদি ভিডিঅ'টো ভাল লাগিছে, দেন লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা। থেংক ইউ।